দেৰগাঁও নগৰ সমিতি কৰ্মী ইউনিয়নৰ সম্পাদক অৰুকণ ঘাটোৱাৰ, তেখেত পৌৰসভাৰ এজন নিয়মীয়া কৰ্মচাৰী, তেখেতক নিলম্বন কৰি ৰাখিছে। তেখেতৰ ওপৰত নিলম্বন কৰাৰ মূল অভিযোগটোৱেই হ'ল যে দেৰগাঁও পৌৰসভাত যিসকল চাফাই কৰ্মচাৰী তেওঁলোকে ন্যূনতম মজুৰিত কাম কৰি থাকে, অদক্ষ শ্ৰমিক বুলি কয়। তেওঁলোকে যি ন্যূনতম মজুৰি লাভ কৰে সেই মজুৰি দিয়াত পৌৰ কৰ্তৃপক্ষই কিছু খেলিমেলিৰ সৃষ্টি কৰিছে আৰু অসম চৰকাৰৰ শ্ৰম মন্ত্ৰালয়ে প্ৰতি ছয় মাহৰ মূৰে মূৰে যে মূল্যবৃদ্ধিৰ ওপৰত ভিত্তি কৰি মৰগীয়া বানচ যিবোৰ যিটো কোৱা হয় ভেৰিয়েবল ডিয়েৰনেছ এলাউন্স এইটো ধাৰ্য কৰে। সেই ডিয়েৰনেছ এলাউন্সবিলাকো পৌৰ কৰ্তৃপক্ষই চাফাই কৰ্মীসকলক নিদিয়ে। গতিকে এই শ্ৰমিকসকলৰ যিখিনি বকেয়া থাকি গৈছে সেই বকেয়া আদায়ৰ বাবদ বিভিন্ন সময়ত আবেদন নিবেদন পৌৰসভা কৰ্তৃপক্ষ কৰি আহিছে কিন্তু কোনো গুৰুত্ব আৰোপ কৰা নাই। গতিকে যোৱা 25 মাৰ্চত এখন সাধাৰণ সভা অনুষ্ঠিত কৰিছে ইউনিয়নে আৰু সাধাৰণ সভাত এই ন্যূনতম মজুৰি ভোগী চাফাই কৰ্মীসকলে সিদ্ধান্ত লৈছে যে তেওঁলোকৰ বকেয়াখিনি বিচাৰি তেওঁলোকে এপ্ৰিলৰ 17 তাৰিখৰ পৰা এটা ধৰ্মঘটৰ কাৰ্যসূচী গ্ৰহণ কৰিব আৰু এইটো পৌৰপতি অৱগত কৰিছে যে শ্ৰমিকসকলে ন্যায্য প্ৰাপ্য যিটো অসম চৰকাৰৰ শ্ৰম মন্ত্ৰালয়ে ধাৰ্য কৰি দিছে আৰু অসমৰ ৰাজ্যপালে তাত নিৰ্দেশনা দিছে কাৰ্যকৰী কৰাৰ কাৰণে, সেইটো তেওঁলোকে কাৰ্যকৰী নকৰে। গতিকে এই আন্দোলন কৰাৰ কাৰণে হেনো পৌৰসভাখনক হেয় প্ৰতিপন্ন কৰা হ'ল আৰু তাৰ কাৰণেই অৰুকণ ঘাটোৱাৰক নিলম্বন কৰিছে। অন্যহাতে আৰু এজন শ্ৰমিক দিগেন বৰুৱা বুলি কয়, তেওঁ 19 এপ্ৰিলৰ পৰা কাম কৰি আছে আৰু তেওঁক কাম কৰিবলৈ নিদিয়ে, কিন্তু কাম কৰি থকাৰ পিছতো তেওঁ 4 দিনৰ মজুৰি কৰ্তন কৰিছে তেওঁ ধৰ্মঘট কৰাৰ কাৰণে। গতিকে শ্ৰমিকসকলৰ ন্যায্য প্ৰাপ্যৰ দাবীত ধৰ্মঘট কৰাৰ অধিকাৰৰ ওপৰত আক্ৰমণ কেন্দ্ৰীভূত কৰিছে পৌৰসভা কৰ্তৃপক্ষই। গতিকে এই বিষয়টো লৈ পেলাই আমি সংবাদমেল অনুষ্ঠিত কৰিছোঁ, যিহেতু এখন সংবাদমেল যোৱা কেইদিনৰ আগত পৌৰ কৰ্তৃপক্ষই অনুষ্ঠিত কৰিছে, তাতে পৌৰপতি আৰু তাৰে এজন কনিষ্ঠ অভিযন্তা বৈকুণ্ঠ শইকীয়া উপস্থিত হৈছে। বৈকুণ্ঠ শইকীয়াই আচলতে এই প্ৰেছ মিটটো তেওঁ সম্বোধন কৰিছে। গতিকে এই প্ৰেছ মিটে সেই প্ৰেছ মিটৰ পৰা নিজেই তেওঁলোকে নিজৰ দুৰ্বলতা প্ৰচাৰ কৰিছে, তেওঁলোকৰ দুৰ্বলতাখিনিও তাতে দেখুৱাই দিছে। আৰু সেই প্ৰেছ মিটৰ পৰা এটা কথা আমি লক্ষ্য কৰিছোঁ যে আমাৰ যিগৰাকী পৌৰপতি নতুনকৈ তেওঁ পৌৰপতি হৈছে, তেওঁ আচলতে এই কথাবোৰ নাজানে কি ন্যূনতম মজুৰি আমি যিটো লক্ষ্য কৰিছোঁ বা ভিডিয়ে কি কেনেকৈ কেতিয়া কেনেকৈ দিব লাগে এইবোৰ নাজানে। কিন্তু পৌৰসভাখনত 2জন কনিষ্ঠ অভিযন্তা আছে, দীৰ্ঘদিন ধৰি তেওঁলোকে কাম কৰিছে, তেওঁলোকে এই কথাবিলাক নজনাতো, এজ এ গাণনিক আছে, একাউণ্টেণ্ট আছে, তেওঁলোকে নজনাতো ভাবিছোঁ এইটো পৌৰসভাখনৰ চৰম দুৰ্বলতা, সেই দুৰ্বলতা তেওঁলোকে উদঙাই দিছে। গতিকে আমি সেই দাবীবিলাক দিছোঁ, সম্পূৰ্ণভাৱে আমি লিখি দিছোঁ কেতিয়াৰ পৰা কি পাবলৈ আছে, কেতিয়া কাটিছে। তেওঁ পৌৰসভাখনৰ দায়িত্ব আছিল এই শ্ৰমিকসকলৰ এইখিনি আদায় দিয়াৰ কাৰণে শ্ৰমিকসকলৰ লগত আলোচনা কৰা, ওলোটাকে শ্ৰমিকসকলৰ ওপৰত আক্ৰমণ কেন্দ্ৰীভূত কৰিছে। ধৰ্মঘট 17 এপ্ৰিলত আৰম্ভ হৈছে, ধৰ্মঘট অনুষ্ঠিত হৈছে আৰু অৰুকণ ঘাটোৱাৰ যিহেতু এজন নিয়মীয়া কৰ্মচাৰী এই দাবীবিলাক তেওঁৰ নহয়, গতিকে তেওঁ নিজৰ ডিউটিত পৌৰসভাৰ ডিউটি তেওঁ কৰি আছে, বাকী এই অদক্ষ যিসকল শ্ৰমিক আনস্কিল যিখিনি ৱৰ্কাৰ চাফাই কৰ্মী তেওঁলোকে ধৰ্মঘট কৰি আছে। গতিকে সেই ধৰ্মঘট কৰাৰ পিছত 18 এপ্ৰিলত পৌৰপতিয়ে ধৰ্মঘটকাৰী শ্ৰমিকসকলৰ লগত আলোচনাত বহিছে অফিচত, আৰু আলোচনাত বহি তেওঁলোকে কৈছে যে ধৰ্মঘটটো উঠাই ল'বলৈ অনুৰোধ জনাইছে। আৰু 2022 চনৰ অক্টোবৰ মাহৰ পৰা যিখিনি বকেয়া আছে সেইখিনি তেওঁলোকে পৰ্যায়ক্ৰমে
আদায় দিয়াৰ প্ৰতিশ্ৰুতি দিছে। গতিকে পৌৰপতিৰ অনুৰোধৰ প্ৰতি সন্মান ৰাখি চাফাই কৰ্মীসকলে ধৰ্মঘট 18 এপ্ৰিলত উঠাই লৈছে আৰু 19 এপ্ৰিলৰ পৰা তেওঁলোকে ধাৰাবাহিকভাৱে কাম কাজত যুক্ত হৈছে।